কাৰণে গৌৰৱৰ কথা। তিনিচুকীয়াৰ শ্ৰীগোহাঁই হায়াৰ ছেকেণ্ডেৰী কলাশাখাৰ পৰা প্ৰথম স্থান পাবৰ কাৰণে সক্ষম হৈছে। এখন চৰকাৰী মহাবিদ্যালয়ত পঢ়ি নিজৰ ঐকান্তিক চেষ্টা, শিক্ষাগুৰু পৰিয়ালৰ চেষ্টাত তেখেতে এই ফলাফল লাভ কৰিছে। উঠি অহা প্ৰজন্মৰ কাৰণে, ভৱিষ্যত প্ৰজন্মৰ কাৰণে আৰু শৈক্ষিক ক্ষেত্ৰখনত চৰকাৰী বিদ্যালয় মহাবিদ্যালয়ত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ তাই প্ৰেৰণাৰ উৎস হৈ ৰ'ব। গতিকে আমি তেখেতলৈ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেখেতৰ বাকগৃহলৈ অহা যিটো আচলতে পদূলি বা যিটো ৰাস্তা, সেই ৰাস্তাটো এবুক এআঁঠু পানী। গতিকে ৰাস্তাটো বনাই দিয়াৰ ক্ষেত্ৰতো চৰকাৰে ব্যৱস্থা লওক। তাই যিখন মহাবিদ্যালয়ত অধ্যয়ন কৰিছে, তিনিচুকীয়া মহিলা মহাবিদ্যালয়খনৰ স্থানান্তৰৰ যিখিনি কাম কাজ চলি আছে, জানমুখলৈ খুব লেহেমীয়া কাম কাজ চলি আছে। এই কাম কাজখিনি চৰকাৰে খৰকেটীয়াভাৱে কৰক আৰু তাই সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে, এই অঞ্চলৰ শৈক্ষিক জগতৰ কাৰণে গৌৰৱৰ কথা, প্ৰেৰণাৰ কথা আৰু মনোবল এই তাইৰ জৰিয়তে বৃদ্ধি পাব বুলি আমি আশা ৰাখিছোঁ। আৰু তাই আহি থাকিবলগীয়া দিনত সমাজখনৰ কাৰণে কিবা এটা কৰি যাওক, তাকে আমি আশা ৰাখিছোঁ আৰু অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কাৰণে গৌৰৱৰ কথা। তিনিচুকীয়াৰ শ্ৰীগোহাঁই হায়াৰ ছেকেণ্ডেৰী কলাশাখাৰ পৰা প্ৰথম স্থান পাবৰ কাৰণে সক্ষম হৈছে। এখন চৰকাৰী মহাবিদ্যালয়ত পঢ়ি নিজৰ ঐকান্তিক চেষ্টা, শিক্ষাগুৰু পৰিয়ালৰ চেষ্টাত তেখেতে এই ফলাফল লাভ কৰিছে। উঠি অহা প্ৰজন্মৰ কাৰণে, ভৱিষ্যত প্ৰজন্মৰ কাৰণে আৰু শৈক্ষিক ক্ষেত্ৰখনত চৰকাৰী বিদ্যালয় মহাবিদ্যালয়ত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ তাই প্ৰেৰণাৰ উৎস হৈ ৰ'ব। গতিকে আমি তেখেতলৈ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেখেতৰ বাকগৃহলৈ অহা যিটো আচলতে পদূলি বা যিটো ৰাস্তা, সেই ৰাস্তাটো এবুক এআঁঠু পানী। গতিকে ৰাস্তাটো বনাই দিয়াৰ ক্ষেত্ৰতো চৰকাৰে ব্যৱস্থা লওক। তাই যিখন মহাবিদ্যালয়ত অধ্যয়ন কৰিছে, তিনিচুকীয়া মহিলা মহাবিদ্যালয়খনৰ স্থানান্তৰৰ যিখিনি কাম কাজ চলি আছে, জানমুখলৈ খুব লেহেমীয়া কাম কাজ চলি আছে। এই কাম কাজখিনি চৰকাৰে খৰকেটীয়াভাৱে কৰক আৰু তাই সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে, এই অঞ্চলৰ শৈক্ষিক জগতৰ কাৰণে গৌৰৱৰ কথা, প্ৰেৰণাৰ কথা আৰু মনোবল এই তাইৰ জৰিয়তে বৃদ্ধি পাব বুলি আমি আশা ৰাখিছোঁ। আৰু তাই আহি থাকিবলগীয়া দিনত সমাজখনৰ কাৰণে কিবা এটা কৰি যাওক, তাকে আমি আশা ৰাখিছোঁ আৰু অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কাৰণে গৌৰৱৰ কথা। তিনিচুকীয়াৰ শ্ৰীগোহাঁই হায়াৰ ছেকেণ্ডেৰী কলাশাখাৰ পৰা প্ৰথম স্থান পাবৰ কাৰণে সক্ষম হৈছে। এখন চৰকাৰী মহাবিদ্যালয়ত পঢ়ি নিজৰ ঐকান্তিক চেষ্টা, শিক্ষাগুৰু পৰিয়ালৰ চেষ্টাত তেখেতে এই ফলাফল লাভ কৰিছে। উঠি অহা প্ৰজন্মৰ কাৰণে, ভৱিষ্যত প্ৰজন্মৰ কাৰণে আৰু শৈক্ষিক ক্ষেত্ৰখনত চৰকাৰী বিদ্যালয় মহাবিদ্যালয়ত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ তাই প্ৰেৰণাৰ উৎস হৈ ৰ'ব। গতিকে আমি তেখেতলৈ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেখেতৰ বাকগৃহলৈ অহা যিটো আচলতে পদূলি বা যিটো ৰাস্তা, সেই ৰাস্তাটো এবুক এআঁঠু পানী। গতিকে ৰাস্তাটো বনাই দিয়াৰ ক্ষেত্ৰতো চৰকাৰে ব্যৱস্থা লওক। তাই যিখন মহাবিদ্যালয়ত অধ্যয়ন কৰিছে, তিনিচুকীয়া মহিলা মহাবিদ্যালয়খনৰ স্থানান্তৰৰ যিখিনি কাম কাজ চলি আছে, জানমুখলৈ খুব লেহেমীয়া কাম কাজ চলি আছে। এই কাম কাজখিনি চৰকাৰে খৰকেটীয়াভাৱে কৰক আৰু তাই সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে, এই অঞ্চলৰ শৈক্ষিক জগতৰ কাৰণে গৌৰৱৰ কথা, প্ৰেৰণাৰ কথা আৰু মনোবল এই তাইৰ জৰিয়তে বৃদ্ধি পাব বুলি আমি আশা ৰাখিছোঁ। আৰু তাই আহি থাকিবলগীয়া দিনত সমাজখনৰ কাৰণে কিবা এটা কৰি যাওক, তাকে আমি আশা ৰাখিছোঁ আৰু অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ।